ভাগি গল বিনখনি ছিগি গল তার রই গল অবশেষ অমিয়া ঝংকার এটা কালজয়ী কণ্ঠৰ পৰিসমাপ্তি ৰাজ্যবাসীক সুখসাগৰত ডুবাই অজন মুলুকলৈ গুচি গল অসমবাসীৰ হিয়াৰা মথু কুকিল কণ্ঠী দীপালী বৰঠাকুৰ সৰি পৰিল অসমৰ সংগীত জগতৰ অম্লান হাঁহিৰ জ্যোতি নবগ্ৰহ শ্মশানত ভতিজা পাৰ্থ বৰঠাকুৰে মুখাগ্নি কৰাৰ লগে লগেই অন্ত পৰিলে সুৰীয়া অধ্যায়ৰ পঞ্চভূতত বিলীন হল কুকিল কণ্ঠীৰ নশ্বৰ দেহ ৰাজ্যিক মৰ্যাদাৰে মহিয়সী দীপালী বৰঠাকুৰৰ শেষকৃত্য সম্পন্ন শুকুৰবাৰে ইহ সংসাৰৰ পৰা চিৰবিদায় মকা কুকিল কণ্ঠীৰ নশ্বৰ দেহ ৰখা হৈছিল বেলতলাৰ নিজা বাসগৃহ ওৰেটো নিশাৰে পৰা পুৱালৈ বাসগৃহতে অগণন গুণমুগ্ধই হেঁপাহৰ শিল্পীগৰাকীলৈ নিবেদিলে শেষ শ্ৰদ্ধা পুৱা 11 বজাৰ লগে লগে শাখা সেন্দুৰ পিন্ধাই প্ৰিয়তমাক শেষ বিদায় জনালে আজন্ম প্ৰেমিক নীলপৱন বৰুৱাই আশ্ৰম সদৃশ ঘৰখনত নিসংগ হৈ ৰল যুগমীয়া প্ৰেমৰ চালিকি গঢ়া শিল্পীগৰাকী ধৰি ৰখা হল কুকিল কণ্ঠীৰ পদচিহ্ন তাৰ পিছতে পুষ্পসজ্জিত বাহনত বসুন্ধৰাৰ বাকৰি উকা কৰি শেষ যাত্ৰা অসমৰ নাইটিংগালৰ প্ৰথমে দীপালী বাইদেউৰ নশ্বৰ দেহ লৈ যোৱা হয় আকাশবাণী গুৱাহাটী কেন্দ্ৰলৈ তাতেই অসংখ্য গুণমুগ্ধই শেষ শ্ৰদ্ধা জ্ঞাপন কৰে আপোন শিল্পীগৰাকীলৈ দীপালী বৰঠাকুৰ বুলি ক'লে এতিয়া আমি যে হেৰুৱালোঁ আমি মানে এনেকুৱা একে কণ্ঠৰে আৰু এগৰাকী দীপালী বৰঠাকুৰ কেতিয়াবা পাম আশা কৰিব নোৱাৰি তাৰমানে এনেকুৱা সুকণ্ঠী গায়িকা অসমৰ ইতিহাসত কেতিয়াও জন্ম হোৱা নাছিলে কিন্তু তাতোতকৈ ডাঙৰ কথা যে তেওঁৰ যিমানবিলাক গীত গাইছে যিমানবিলাক কাম কৰিছে আটাইবিলাকৰ লগত অসমৰ মাটিৰ সম্পৰ্ক আছিলে তাৰ পিছতো ৰবীন্দ্ৰ ভৱন সাহিত্য সভাৰ কাৰ্যালয়তো অশ্ৰুসিক্ত নয়নেৰে অজস্ৰজনে শেষ শ্ৰদ্ধা নিবেদন কৰে কুকিল কণ্ঠীলৈ শ্বহীদ ন্যাসতো সদৌ অসম ছাত্ৰ সন্থাই জ্ঞাপন কৰে শেষ শ্ৰদ্ধা বহু বছৰৰ পৰা তেওঁৰ মাতটো শুনাই নাই বাৰু মই মোৰ নিজৰ পাৰ্চনেল দুভাগৰ খুব নিজৰ জেঠাই বুলি নিচিনা লাগিছিলে মোৰ জোনাকী ৰাতি প্ৰথম এলবামটো তেওঁ ৰিলিজ কৰিছিল হুইল চেয়াৰত আনি পেলাই লৈ আহিছিলোঁ তেতিয়া আমি সঘনাই মানে কলিকতালৈ ইয়াতে যিহেতু ষ্টুডিঅ' নাছিল কলিকতালৈ যাব লাগে ৰেকৰ্ডিঙত মাহত 3-4 বাৰ গৈ থকা হয় আৰু আমি আছামত থাকোঁ তেতিয়াই খুব ঘনিষ্ঠভাৱে লগ পাইছিলোঁ বেছি আৰু তেতিয়া মানে ভালকৈ কথাবিলাক ফুটি নোলায় কথাবোৰ ক'ব নোৱাৰে কিন্তু খুব ইচ্ছা কৰে আৰু গান শুনিব ৰেকৰ্ডিং চাবলৈ যাব এইবিলাক কথা মানে আকাৰ ইংগিতে বুজাই অলপ অলপ ফুটে ৰেডিঅ' গ্ৰামফোনৰ পৰা মোবাইলৰ যুগলৈ প্ৰতিটো প্ৰজন্মৰ হৃদয়ত সুকীয়া আসন দখল কৰা আজন্ম শিল্পীগৰাকীৰ অন্তিম ক্ষণৰ সাক্ষী হৈ ৰল শত সহস্ৰজন কায়িকভাৱে দীপালী বাইদেউৱে ইহ সংসাৰৰ পৰা মেলানি মাগিলেও তেওঁৰ সুৰীয়া কণ্ঠৰ যাদুৱে চিৰদিন মোহাচ্ছন্ন কৰি ৰাখিব প্ৰজন্মৰ পিছত প্ৰজন্ম অনিত প্ৰতিম বৰুৱা দীক্ষিত বৰা আৰু মানসজ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট